মৰমৰ বন্ধু বান্ধৱীসকল, মই উপস্থিত আছোঁ মোৰ গেলেকী লাহন গাঁৱৰ মামাৰ ঘৰত। আমি মামাৰ ঘৰলৈ মই আৰু মোৰ ছোৱালী চিচিজনাক দুইজনীয়ে স্কুটি লৈ আহিলোঁ। আৰু মামাৰ ঘৰৰ এজোপা এজোপা কপৌ ফুল সুন্দৰকৈ ফুলি আছে, কেইবাজোপাও এইদৰে কপৌ ফুল বাৰীত ফুলি আছে, সুন্দৰকৈ দেখি ৰ'ব নোৱাৰিলোঁ আৰু। এই বিহু মোৰ মামা অনুজ ৰাজখোৱা, তেখেত বৰ্তমান গাটো বিশেষ ভাল নাই, তেওঁ অসুখ হৈ আছে। আৰু মামাৰো খবৰ এটা ল'বলৈ আহিলোঁ আৰু ভাবিলোঁ আপোনালোকক এই ধুনীয়া কপৌ ফুল পাওঁ দেখুৱাওঁ। নাজিৰা আৰু শিৱসাগৰ বাসীয়ে বাসীৰ বাবে পৰিচিত অনুজ ৰাজখোৱাদেউ মোৰ মামা হয়। আৰু মামা এজন লোকশিল্পী, এখেত মই সৰু থকাৰ পৰাই মই গম পাওঁ মামায়ে বিভিন্ন স্থানত অসমৰ বাহিৰত নৃত্য প্ৰদৰ্শন কৰেগৈ, অসমতো বিভিন্ন স্থানত নৃত্য তেওঁ প্ৰদৰ্শন কৰেগৈ। নৃত্যৰ দল আছিলে, নেপালী নৃত্য, বিভিন্ন জাতি জনজাতিৰ নৃত্য, আৰু হুঁচৰিও সুন্দৰকৈ শিকায়, জেং বিহু হুঁচৰি সুন্দৰকৈ শিকায়। আৰু মামায়ে শিকোৱা হুঁচৰিয়ে শ্ৰেষ্ঠ পুৰস্কাৰো লাভ কৰে সকলোৱে। গতিকে মামা বৰ্তমান গাটো সিমান ভাল নাই, লাহে লাহে তেওঁ আৰোগ্য লাভ কৰিছে। আৰু মামায়ে বহু বিহু নাম জানে, মই আশা কৰোঁ মামায়ে ইমানবোৰ বিহু নাম জানে, গতিকে মামায়ে এখন কিতাপ উলিয়াওক। আৰু ময়ো ভাবিছোঁ ময়ো পাৰিলে এখন উলিয়াম মামাৰ বিহু নামৰ, বিহু নাম ইমান যিহেতু এইবোৰ হেৰাই যাব নালাগে, আৰু মামায়ে এখন উলিয়াব বিহু নামৰ কিতাপ, হয় নহয়? উলিয়াম, পৰিকল্পনা আছে, প্ৰস্তুতি চলি আছে। আৰু মোকো অলপ দিব বিহু নাম, ময়ো পাৰিলে এখন। মোক এটা কথা, বিহু ঘৰে বিহু হ'ব লাগে, বেবে মাং নহয়, হয় বিকৃত হ'ব নালাগে দেই। আৰু মই এটা ক'ব বিচাৰোঁ অসমৰ ৰাইজক, যে বহাগ বিহু অসমীয়া মানুহৰ আত্মাৰ আহাৰ। কিন্তু বহাগ বিহু আমাৰ জাতীয় উৎসৱ, জাতীয় উৎসৱ হ'ব লাগে যেতিয়া সকলোৱে পালন কৰিব লাগে। কিন্তু আমি জানুৱাৰী 1 তাৰিখ বুলি ইমান ফূৰ্তি ফাৰ্তা কৰোঁ, ভোজ ভাত খাওঁ, কিন্তু বহাগৰ 1 তাৰিখ বুলি আমি একো ফূৰ্তি নকৰোঁ, এইটো বৰ দুখৰ কথা। মামা আবেগিক হৈ পৰিছে, যিহেতু মামা হৃদয়ৰে এজন শিল্পী, তেওঁ কোনো ইয়াত দেখুওৱা নাই, তেওঁ অন্তঃকৰণে এজন অসমীয়া শিল্পী, অসমীয়া সংস্কৃতি, কৃষ্টি সংস্কৃতি ভাল পোৱা এজন সাধক। আৰু মামায়ে নিজৰ হাতে মে লিমে লিবলৈ নেপালো দলনি পথাৰৰ ধান, কুচে ভৰাই ভৰাই ল'বলৈ নেপালো ৰাঙলি মদাৰৰ পাণ। আছে, লাহে লাহে মনত পেলাব লাগিব। এচমকা সেউজীয়া পৰখ লৈ অ' বহাগী প্ৰকৃতিক তই ৰং দিলি হানি, গাঁৱৰ দে কালৰাক বলিয়া কৰিলি, অ' কুলিটি আহিলি তই গীত জুৰি জুৰি। সুন্দৰ, মামা গাটো ভাল নাই কাৰণে অকণমান গাবলৈ অসুবিধা হৈছে, সুন্দৰকৈ গায়, কণ্ঠও সুন্দৰ। এতিয়া বৰ্তমান তেওঁ গাটো ভাল নাই কাৰণে অকণমান অসুবিধা হৈছে, কিন্তু আমি আশা কৰোঁ সোনকালে মামা সুস্থ হৈ উঠিব আৰু তেওঁ সুন্দৰকৈ পুনৰ আগৰ দৰে হুঁচৰি শিকাব, জেং বিহু শিকাব, বিহুৰ বিচাৰক হ'ব, বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ বিহুৰ আলোচনা চক্ৰসমূহত অংশগ্ৰহণ কৰিব, পুনৰ আমি আগৰ ৰূপত উভতাই পাম বুলি আশা কৰিছোঁ। আৰু আমাৰ মামাৰ ওচৰলৈ, আমাৰ অনুজ ৰাজখোৱাৰ ওচৰলৈ প্ৰায় আহি উৎসাহ উদ্দীপনা যোগাই থকাৰ বাবে আমি জীৱন কলিতা দেৱক ধন্যবাদ জনাইছোঁ। তেখেত প্ৰায় আহি থাকে মামাৰ ওচৰলৈ, খা খবৰ লৈ থাকে অসুখ হোৱা। আৰু আমি যুৱ গগৈ দেৱকো ধন্যবাদ জনাইছোঁ, যিহেতু গা বেয়া হৈ থাকিলে এইদৰে উৎসাহ উদ্দীপনা পাই থাকিলে সোনকালে আৰোগ্য লাভ কৰে। মামী আমাৰ বহি আছে সুন্দৰকৈ, আৰুতো আমাৰ এনাই ঘৰ একেবাৰে বহুত বছৰ পুৰণি, কিমান পুৰণি হ'ব আমাৰ ঘৰটো এনাইহঁতৰ? মামা এইটো কিমান পুৰণি হ'ব আমাৰ ঘৰটো? 42 চনৰ আগৰ, আমাৰ পুঠাই বনাই থৈ যোৱা ঘৰ, 42 চনৰ আগৰ ঘৰ। আহি ঘূৰণীয়া ঘূৰে চেনাই মন উৰণীয়া,
উরে আছে নাই মরা হাসতি ইয়া কথা আছে নাই কবলৈ লাগিছে ব্যথা আছে নাই তোমার বয়স লৈ তোমার বয়স লৈ চাই মোরে আছে নাই কাহি ঘূৰণীয়া ঘুরে আছে নাই মন উৰণীয়া উরে আছে নাই মনৰ হাসতি ইয়া কথা আছে নাই কবলৈ লাগিছে ব্যথা আছে নাই তোমার বয়স লৈ তোমার বয়স লৈ চাই।